Hello students, this is Pranjal sir, Director of Daswani. আজিৰ দিনত আমি 29 জানুৱাৰী Shift-1 যিখন JEE মেইনছ পৰীক্ষা হৈছিলে 2023 সেই পেপাৰখন আমি সলভ কৰিবলৈ গৈ আছোঁ। ঠিক আছে, তো পেপাৰখন সলভ কৰিবলৈ যাওঁতে ফিজিক্স ছেকশ্যনৰ ফাৰ্ষ্ট কুৱেশ্যনটো আহিছে, মেগনেটো ষ্টেটিক্সৰ পৰা আহিছে। তাত আমি ফাৰ্ষ্ট কুৱেশ্যন দেখিছোঁ, তুমি চোৱা। ফাৰ্ষ্ট কুৱেশ্যন তুমি চোৱা কি দিছে যে find the mutual inductance. Find the mutual inductance is in the arrangement when a small circular loop of wire of radius r is placed inside a large square loop of wire of side L very greater than r. Okay, the loop are coplanar and their centers. কথাটো কি হৈ আছে যে ইয়াত তুমি যদি চোৱা, তুমি চাবলৈ গ'লে আমি ইয়াতে দেখিবা যে m equal to আমাৰ phi equal to আমি mi ফৰ্মুলা পাইছোঁ, phi 2 equal to mi1, phi 2 মানে b1a2 তো mi1। ঠিক আছে, তাৰ পৰা যদি আমি চাওঁ m equal to b1a2 by i1 হৈ আছে, য'ত b1 equal to কি হৈ আছে magnetic field due to square frame, a2 হৈ আছে area of circle, i1 হৈ আছে current in square frame হৈ আছে। আৰু তেনেহ'লে আমাৰ এতিয়া b1 আমাক লাগিব এতিয়া না, b1 বুলি কওঁতে এতিয়া b1 মানে আমাৰ মেগনেটিক ফিল্ডৰ ফৰ্মুলা যদি আমি চাওঁ, আমাৰ b1 মানে এইটো μ0/4 পাই sin 45 ডিগ্ৰী মানে sin θ1 প্লাছ sin θ2 আমাৰ ফৰ্মুলা হয়গৈ হা। তো সেইমতে এতিয়া আমাৰ যিহেতু 4টা ছাইড আছে, তো মেগনেটিক ফিল্ড ইকুৱেল 4 টাইমছ অফ এ বি হ'ব। ঠিক আছে, তেনেহ'লে এইটো টুৱাইচ পাই বাই 4 পাই এল। তো এইখিনি তুমি চোৱা, এইটো ফৰ্মুলাত আমি যে ভেলুখিনি পুট কৰিলে আমি গৈ পেলাই লাষ্টত এই এক্সপ্ৰেশ্যনটো আমাৰ আহিব। এইটো এক্সপ্ৰেশ্যন আমাৰ অহাৰ লগে লগে আমাৰ m ইকুৱেল টু আমাৰ এইটো এক্সপ্ৰেশ্যন আমি ধুনীয়াকৈ আমাৰ ওলাব। হৈছে, ডাউট নাই চাগে এইকণলৈকে। তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা। নেক্সট কুৱেশ্যনটো তোমাৰ আহিছে ফটো ইলেক্ট্ৰন ডুৱেল নেচাৰ চেপ্টাৰটোৰ পৰা আহিছে। তাত কি দিছে, দ্য থ্ৰেজল ৱেভ লেংথ ফৰ ফটো ইলেক্ট্ৰিক এমিশ্যন from a material is 550 ampere. Photoelectrons will be emitted when this material is illuminated with monochromatic radiations from a কথাটো কি হৈ আছে। তো এতিয়া আমি এটা বস্তু পাইছোঁ, লেমডা আমাক বাই কুৱেশ্যন দি দিছে ইমান। তো phi not equal to আমাৰ এইটো এক্সপ্ৰেশ্যন হ'ল, phi equal to আমাৰ 3.6 × -19 জুল। 19 জুল আমাৰ আহি গ'ল। যদি সেইটো আমাৰ আহিল, তেনে ক্ষেত্ৰত আমাৰ ইয়াত এতিয়া কাৰেক্ট অপশ্যন কোনটো সুধিছে। তো কাৰেক্ট অপশ্যন চাবলৈ যাওঁতে সেইটো ৰেঞ্জত আমাৰ মনোক্ৰমেটিক লাইট আমাৰ সেইটো ৰেঞ্জত কোন আছে, দুটা আমাৰ আছে চি আৰু ডি। 75 ৱাট আল্ট্ৰা ভাইলেট লেম্প আছে আৰু 10 ৱাট আল্ট্ৰা ভাইলেট লেম্প আছে। তো দুইটা ৰেঞ্জতে আমাৰ হ'বগৈ, দুটা ৰেঞ্জতে হ'বগৈ। তাৰপিছত নেক্সট কুৱেশ্যনটো দিছে, 3 নম্বৰ কুৱেশ্যনটো আছে। 3 নম্বৰ কুৱেশ্যনটো কি আছে যে মেটচিং কৰিব দিছে লিষ্ট 1 আৰু লিষ্ট 2 মাজত। তো লিষ্ট 1 আৰু লিষ্ট 2 যদি মেটচিং কৰিব দিছে, আমি এতিয়া চোৱা প্ৰেছাৰ গ্ৰেডিয়েণ্ট, তাৰপিছত তোমাৰ কোনটো ডাইমেনশ্যনৰ ফৰ্মুলা হ'ব আমাক সুধিছে। ঠিক আছে, গতিকে সেইটো আমাৰ এতিয়া প্ৰেছাৰ গ্ৰেডিয়েণ্ট বুলি কওঁতে প্ৰেছাৰ বাই লেংথ সেইখিনি আমি কেলকুলেশ্যন কৰি চালোঁ, সেইখিনি এটা ভেলু পালোঁ। তাৰপিছত এনাৰ্জি ডেঞ্চিটি বুলি এটা আমি এক্সপ্ৰেশ্যন পালোঁ এইটো। তাৰপিছত ইলেক্ট্ৰিক ফিল্ড তাৰ এটা এক্সপ্ৰেশ্যন পালোঁ, আৰু লেটেণ্ট হিট তাৰো অলৰেডি ক্লাছত কৰোৱা হৈছে। গতিকে এইকেইটা ডাইমেনশ্যন কোন কেইটাৰ লগত মেটচ কৰে সেইটো চাওঁতে আমি আনচাৰটো কিমান পামগৈ, 3 অপশ্যনটো আমাৰ কাৰেক্ট হৈছে। ঠিক আছে, তাৰপিছত গৈ আছোঁ ইন এ কিউবইড অফ ডাইমেনশ্যন twice cell in 12. A charge Q is placed at the center of surface S having area of 4L square. The flux through the opposite surface to S is given by কথাটো কি হৈ আছে যে তোমাৰ ইয়াত
লেংথ ইয়াত এল হৈ আছে, ইফালে টুৱাইচ এল, ইফালে টুৱাইচ এল লেংথ হৈ আছে, ঠিক আছে। তেনে ক্ষেত্ৰত তুমি যদি চোৱা এছ ইকুৱেল টু তোমাৰ টোটেল ছাইডছৰ এটা ছাৰ্ফেচত 1/6 টাইমছ হ'ব ন। তেতিয়াহ'লে এটা ছাৰ্ফেচত যদি আমি চাৰ্জ চাবলৈ যাওঁ 1 Q/ε0 মানে 1/6 টাইমছ অফ Q/ε0 যদি এইটো হয় তেনেহ'লে আমাৰ অপশ্যন কোনটো আহিব? 2 নম্বৰ অপশ্যনটো আমাৰ কাৰেক্ট হ'ব হৈছে। তাৰপিছত আমি 5 নম্বৰ কুৱেশ্যনটোত গৈ আছোঁ। তোমাৰ এইটো 5 নম্বৰ কুৱেশ্যনটো, তাৰপিছত 5 নম্বৰ কুৱেশ্যনটোত তোমাৰ কুৱেশ্যন আহিছে ৱেভৰ পৰা, ঠিক আছে। ৱেভৰ পৰা আমাৰ কুৱেশ্যন আহিছে। ৱেভৰ পৰা কুৱেশ্যন আহোঁতে এ পাৰ্চন অবজাৰ্ভছ টু মুভিং ট্ৰেইন এ reaching the station and B leaving the station with equal speed of 30 meters per second. If both trains emit sounds with frequency 300 Hz, approximate difference of frequencies heard by the person will be. কথাটো কি হৈ আছে? তুমি যদি চাবলৈ যোৱা নিউ ইকুৱেল টু আমাৰ ফৰ্মুলা যদি আমি চাওঁ, ইয়াত তুমি চোৱা অবজাৰ্ভাৰ টু মুভিং এ ৰিচিং দ্য ষ্টেচন এণ্ড বি লিভিং দ্য ষ্টেচন উইথ ইকুৱেল স্পীড। এটা সোমাইছে, এটা ওলাই গৈছে। তো মুভিং এৱে ফ্ৰম ইচ আদাৰ বুলি কওঁতে মানে মুভিং এৱে ফ্ৰম ইচ আদাৰ নহ'ব, ওৱান ইজ কামিং আদাৰৱাইজ ইজ লিভিং। তো এই কনচেপ্টত গ'লে আমি যদি চাওঁ তো আমাৰ ইকুৱেশ্যন আহিব এইটো এই বডিটোৰ কাৰণে ফ্ৰিকুৱেঞ্চি লাগে। তো নিউ নট ভি নিউ বাই নিউ মাইনাছ নিউ এ, তাত যদি তুমি ভেলুখিনি পুট কৰা 300 দি দিছে, 330 দি দিছে, আৰু ইফালে ফ্ৰিকুৱেঞ্চি তোমাৰ 30 মিটাৰ পাৰ ছেকেণ্ড ভেলচিটি কৈছে। ভেলচিটি ভেলু পুট কৰিলে এইবিলাক চব ভেলচিটি অফ চাউণ্ড হৈ আছে ভেলচিটি অফ চাউণ্ড এণ্ড ভেলচিটি অফ দ্য বডি। সেইমতে ভেলুখিনি যদি পুট কৰিলে লাষ্টত গৈ পেলাই আমি কিমান পামগৈ? প্ৰথম বডিটোৰ কাৰণে কৰিলোঁ, ছেকেণ্ড বডিটো আকৌ উল্টা হৈ আছে না, গুচি গৈছে, এটা ওচৰলৈ আহিছে, এটা গুচি গৈছে। ছেকেণ্ড বডিটোৰ কাৰণে এটা ইকুৱেশ্যন ল'লোঁ। তাৰপিছত দুইটাৰে চেঞ্জ ইন ফ্ৰিকুৱেঞ্চি যদি উলিয়াই দিওঁ সেইটোৰ পৰা আমি এজ এ হোল কি পাই যামগৈ? বিটছটো পাই যামগৈ। 5 নম্বৰ কুৱেশ্যন হৈ গ'ল। তাৰপিছত 6 নম্বৰ কুৱেশ্যনত যোৱা a block of mass m slides down the plane inclined at angle 30 degree with an acceleration g/4. The value of coefficient of kinetic friction will be. যদি তুমি চাবলৈ যোৱা তো এতিয়া ফ্ৰিকশ্যন ইকুৱেল টু কিমান? মিউ কে হৈ আছে। তো মিউ কে হোৱাৰ লগে লগে n ইকুৱেল টু mg cos থিটা, f কে ইকুৱেল টু মিউ mg cos থিটা, তো a ইকুৱেল টু mg sin থিটা মাইনাছ মিউ mg cos থিটা বাই m। তাৰ পৰা a ইকুৱেল টু আমি কিমান পাই আছোঁ? এক্সপ্ৰেশ্যন আমাৰ এক্সিলাৰেশ্যন এক্সপ্ৰেশ্যন পাই আছোঁ জি sin 30 ডিগ্ৰী মাইনাছ মিউ জি cos 30 ডিগ্ৰী। যদি সেইটো হয় সেইমতে ভেলু পুট কৰিলে আমি গৈ পেলাই মিউ ইকুৱেল টু আমাৰ কিমান ল'ব? 1/2 √3 হৈ আছেগৈ আমাৰ যে হ'ল ফ্ৰিকশ্যনৰ ভেলু, কোএফিচিয়েণ্ট অফ ফ্ৰিকশ্যনৰ ভেলু ওলাই আছে আমাৰ। তাৰপিছত গৈ আছোঁ নেক্সট কুৱেশ্যনটোত এ বাইচাইকেল টায়াৰ ইজ ফিল্ড with air having pressure of 270 kilopascal at 27 degrees Celsius. The approximate pressure of the air in the tire when the temperature increases to 36 degree is. The PV equal to কি আছে? ফৰ্মুলা nRT আছে। তো n যদি কনষ্টেণ্ট হয় ভিউ কনষ্টেণ্ট হৈ যাব, ঠিক আছে, কাৰণ r আউট কনষ্টেণ্টেই হয়। এনে ক্ষেত্ৰত প্ৰেছাৰ ডাইৰেক্টলি প্ৰপৰ্চনেল টু টেম্পাৰেচাৰ হৈ আছে। T1ৰ ভেলু জানো, P2ৰ ভেলু উলিয়াব লাগে, T2ৰ ভেলু দি দিছে আপ টু 36 ডিগ্ৰী চেলচিয়াছ দি দিছে। তো তাক কেলভিনলৈ কনভাৰ্ট কৰিলোঁ, তেনেহ'লে P2/P1 ইকুৱেল টু T2/T1। তাৰ পৰা আমাৰ ধুনীয়াকৈ P2ৰ ভেলু ওলাই যাব, ঠিক আছে। ডাউট নাই চাগে এইকণলৈকে। তাৰপিছত 9 নম্বৰ কুৱেশ্যনত গৈ আছোঁ। 9 নম্বৰ কুৱেশ্যনটো তোমাক কি কৈছে? A single current carrying loop of wire carrying current I flowing in anti-clockwise direction seen from positive z direction and lying in xy plane is shown in the figure. The plot of j-cap component of magnetic field at a distance of a and on yz plane versus z coordinate looks like. তো এটা কথাটো কি হৈ আছে? এইটো আমাৰ ফিগাৰ হৈ আছে, এইফালে z এক্সিছ, এইফালে x এক্সিছ, এইফালে y এক্সিছ।
তো তিনিওটা আমি 0 0 0 আমি পাইছোঁ ঠিক আছে তাৰপৰত এটা তিনিওটা মিলি গ্ৰাফটো কি হ'ব এটা চাবলৈ যোৱা গ'লে তো ইয়াত এতিয়া চোৱা ইহঁতৰ 0 0 0 0 0 0 আৰু ইফালে আলফা দিয়া আছে ন আলফা দিয়া আছে এক্সিছডাল গতিকে এতিয়া আলফাটো কোনফালে আছে চোৱা যদি চাবলৈ যোৱা এইফালেতো এক্স এক্সিছ ইফালে জেড এক্সিছ তো এতিয়া আলফাটো তোমাৰ হৈ আছেগৈ এলং জেড এক্সিছৰ পিনেতো জেডেই হৈ আছে আৰু এক্স এক্সিছৰ ৱাই এক্সিছৰ পিনেহে আলফা হৈ আছে এক্সিছৰ পিনে একোৱে নাইকিয়া গতিকে আমাৰ অপশ্যনটো যদি চাবলৈ যোৱা এই 1 অপশ্যনটোহে কাৰেক্ট হ'ব লাগে এনে ক্ষেত্ৰত দে আৰ বেছড অন দ্য কনচেপ্ট বুলি দিয়াৰ লগে লগে এইটো তুমি চোৱা ইয়াত যদি তুমি চোৱা ইফালে আছে ইনক্ৰিজ হৈ পেলাই এইটো যদি তুমি চোৱা এইটো ৱাই এক্সিছ হৈ আছে এইফালে যদি চোৱা এইফালে জেড এক্সিছ আৰু ইফালে এক্স এক্সিছৰ পিনেতো আমাৰ 0 হৈ আছে তো সেইটোৱে আমাৰ কাৰেক্ট হ'ব তাৰ পিছৰ কুৱেশ্যনটো চোৱা দ্য সাৰফেস টেনশ্যন অফ এ সব বাবল ইজ 2.0 10 to the power minus 2 Newton meter. Work done to increase the radius of soap bubble from 3.5 cm to 7 cm will be. The কথাটো কি হৈ আছে যে T equal to 2.0 10 to the power minus 2 Newton per meter. আছে R1 equal to ভ্যালু দি দিছে আৰু W equal to T into del D the number of air আছে তো minus liquid surface. এইখিনি যদি আমি ক্যালকুলেশন কৰোঁ আমি এইটো এক্সপ্ৰেশন পাম ইয়াত আমি ভ্যালুবিলাক বহাইছোঁ ভ্যালুবিলাক বহোৱাৰ পিছত আমি ইয়াৰ পৰা এক্সপ্ৰেশন পামগে W equal to 18.47 into 10 to the power minus 4 জুল আমি এক্সপ্ৰেশন পামগে তাৰপিছত চোৱা given below are two statements one is labeled as assertion and the other is labeled as reason ঠিক আছে কথাটো কি হৈ আছে assertion if dq and dw represents the heat supplied to the system and work done on the system respectively and according to the first law of thermodynamics dq equals du minus dw and reason jodi ami sabo jao first law of thermodynamics is based on law of conservation of energy so yeah this law is first law of thermodynamics আছে তো হয় কথাটো বৰ first law of thermodynamics ঠিকে আছে and the first law of thermodynamics is based on law of conservation of energy হেতু হয় তেনেহলে দুইটাই শুদ্ধ হৈ আছে আৰু সেকেন্ড যেটো ৰিজন আছে কি প্ৰপাৰ এক্সপ্লেনেশন হৈও আছে মানে assertionৰ ঠিক আছে তাৰ পিছত নেক্সট কোৱেশ্চনটোত গৈ আছো তাত দিছে if a radioactive element having half life of 30 minutes is undergoing beta decay the fraction of radioactive element remains undecayed after 90 minutes will be তো এতিয়া চোৱা টাইম পিৰিয়ড বুলি কোৱা লগে টাইম পিৰিয়ড কিমান 30 মিনিট আৰু বাই আমাক আনডিকেড আফটাৰ কিমান 90 মিনিট কৈছে তো n ইকুৱেল টু কিমান t বাই t তো তাৰপৰা 3 ওলাল তেনেহ'লে n এক্টিভ মানে n নট বাই 2 to the power n ফৰ্মুলা আছে তো n নট বাই n নট বাই 8 তো n বাই n নট ইকুৱেল টু 1 বাই 8 ওলাই গ'ল এইটো আনসাৰ ঠিক আছে তাৰপিছত গৈ আছো 12 নম্বৰত গৈ আছো two particles of equal mass m moves in a circle of radius smaller under the action of their mutual gravitational attraction. The speed of each particle will be so এতিয়া speed of each particle will be তো কথাটো কি হৈ আছে তো এটা যদি চাবলৈ যোৱা তো এতিয়া ইয়াত যদি আমি পঢ়াই থতে পাইছো যে সেন্টিমিটাল ফোর্স ইকুয়াল কাৰ সমান হৈ আছে গ্ৰেভিটেশনাল ফোর্স তাহলে v স্কয়ার বাই r ইকুয়াল টু gm বাই 4r স্কয়ার ইয়াৰ পৰা আমাৰ v ইকুয়াল টু কিমান হ'ব ৰুট অভাৰ gm বাই 4r হৈছে তাৰপিছত লিয়া নেক্সট হোৱা if the height of transmitting and receiving antennas are 80 meter each the maximum line of sight distance will be maximum line of sight distance will be তো এতিয়া কথাটো কি হৈ আছে আমি যদি চাবলৈ চোৱাত আৰু তোমাৰ দুইডাল এক্সিছক দুইটা যদি হাইট 80 মিটাৰ কে হয় তো dt ইকুয়াল টু ফৰ্মুলা ৰুট অভাৰ টুৱাইস rh তো টুৱাইস rh ভ্যালু বহালো আৰু দুইটা সাইডৰ কাৰণে যদি dt প্লাস dr কৰো তো দুইটা dt বা dr কৰিলো
তো মেক্সিমাম লাইন উলিয়াবলৈ যাওঁতে ড্ৰপ টুৱাইছ আৰ ইজ প্লাছ ড্ৰপ টুৱাইছ আৰ ইজ তাৰ পৰা 2 ইনটু এইখিনি কেলকুলেশ্যন কৰিলোঁ, ভেলুবিলাক বহালোঁ, সেইমতে ভেলুবিলাক বহালে আমাৰ 64 কিলোমিটাৰ ধুনীয়াকৈ ওলাই যাব। তাৰপিছত নেক্সট গৈ আছোঁ, এ কাৰ ইজ মুভিং অন এ ছাৰফেচ moving on a horizontal curve road with radius 50 meter. The approximate maximum speed of car will be if friction between tires and the road is 0.34. তো এতিয়া মিউ ইকুৱেল টু আমি কিমান জানো, ভি ইকুৱেল টু মিউ আৰ জে, তেনেহ'লে মিউ ভেলু আৰৰ ভেলু জি ভেলু বহাই আমি কিমান পামগৈ, 13 পামগৈ। তাৰপিছত গৈ আছোঁ 15 নম্বৰ কুৱেশ্যনত গৈ আছোঁ, ratio of thermal energy released in two resistors R and 3R connected in parallel in an electric circuit is চাবলৈ যদি যোৱা, ইয়াত 3R আছে, ইয়াত R আছে, এইফালে V আছে, H equal I square RT, then V square by RT, তো V equal যদি কনষ্টেণ্ট হয়, H equal proportional to 1 by R হৈ আছে, যদি 1 by R হৈ আছে তেনেহ'লে H1 by H2 equal to 3R by R কিমান হ'ব, 3 by 1 হৈছে। তো হ'ব। তাৰপিছত গৈ আছোঁ, a stone is projected at an angle of 30 degree to the horizontal. The ratio of kinetic energy of the stone at point of projection to its kinetic energy at highest point of flight will be এতিয়া কি হৈ আছে, কাইনেটিক এনাৰ্জি ইকুৱেল টু আমি কিমান পাইছোঁ, হাফ এম ভি স্কোৱাৰ। কাইনেটিক এনাৰ্জি যদি আমি চাওঁ হাফ এম ভি নট স্কোৱাৰ। তাৰপিছত নেক্সট যদি চাওঁ কাইনেটিক এনাৰ্জি বি, যদি আমি চাওঁ হাফ এম ভি জেগাত আমি ভি নট কছ থিটা পুট কৰিলোঁ আৰু কে বি ইকুৱেল টু ভেলু পুট কৰিলোঁ। তো কে এ বাই কে বি ইকুৱেল টু আমি কিমান পামগৈ, এম ভি স্কোৱাৰ বাই 2 3 এম ভি নট স্কোৱাৰ বাই 8 হৈছে। এইখিনি আমি ভেলু পুট কৰিলোঁ, পুট কৰোঁতে আমি এক্সপ্ৰেশ্যন পালোঁ। তো কে এ বাই কে বি ইকুৱেল টু 4/3 আমাৰ ওলাবগৈ হৈছে। Which of the following are true? Then speed of light in vacuum is dependent on the direction of propagation কৈছে, ঠিক আছে। তাৰপিছত ডাইৰেকশ্যন প্ৰপাগেশ্যন, স্পীড অফ ভেকুৱাম, ডাইৰেকশ্যনৰ লগত সম্পৰ্কটো নাই। 2 নম্বৰ, স্পীড অফ লাইট ইন এ মিডিয়াম ইজ ইণ্ডিপেণ্ডেণ্ট of the wavelength of light, নহয় ভেহিকুলো লেমডা নিউ ফৰ্মুলা আছে, লেমডা নিউ তো ডিপেণ্ডেণ্ট লেমডাৰ ওপৰত ডিপেণ্ডেণ্ট, তো ইণ্ডিপেণ্ডেণ্ট বুলি কৈছে না, নহ'ব, ভুল হৈছে। তাৰপিছত স্পীড অফ লাইট ইজ ডিপেণ্ডেণ্ট অন দ্য মোশ্যন অফ দ্য চ'ৰ্চ, ডেফিনেটলি স্পীড অফ দ্য লাইট ইন দ্য মিডিয়াম ইজ ইণ্ডিপেণ্ডেণ্ট অফ দ্য ইণ্টেনচিটি, হয়। তো অপশ্যন চি আৰু ডি আমাৰ শুদ্ধ হ'ব লাগে। তো অপশ্যন চি এণ্ড ডি আৰ শুদ্ধ আমাৰ। তাৰপিছত আমাৰ নেক্সট কুৱেশ্যনত আছে য়ং ডাবল স্লিট এক্সপেৰিমেণ্ট আছে। Two slits are illuminated with a light of wavelength 800 nanometer. The line joining A1P is perpendicular to A1, A2 are shown in the figure. If the first minimum is detected at P, the value of slight separation A will be, এতিয়া কথাটো কি আছে, দ্য ডিষ্টেঞ্চ বিটুইন স্ক্ৰীণ এণ্ড দ্য স্লিট দি দিছে আমাক 5 চেণ্টিমিটাৰ আমাক দিও দিছে। তো আমাক এতিয়া যদি আমি চাওঁ ফাৰ্ষ্ট মিনিমাম যদি আমি চাওঁ বিটা বাই 2 হ'ব। তো বিটা বাই 2 হ'লে বিটা বাই 2 ইকুৱেল টু আমাৰ এ বাই 2 হ'ব, সেইমতে বিটা ইকুৱেল টু এ, তাৰপৰা লেমডা দি বা এ ইকুৱেল টু এ, তো লেমডা দি ইকুৱেল টু এ স্কোৱাৰ, তাৰপৰা আমাৰ এ ইকুৱেল আমি কিমান পামগৈ, এ ইকুৱেল টু আমি 0.2 মিলিমিটাৰ আমি পামগৈ, ঠিক আছে, ডাউট নাই চাগে। তাৰপিছত আছে নেক্সট কুৱেশ্যন আছে, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ ইজ নট কাৰেক্ট ইন কেছ অফ লাইট এমিটিং ডায়ডছ। তো নট কাৰেক্ট সুধিছে ন, নট কাৰেক্ট সুধিবলৈ যাওঁতে ইট ইজ এ হেভিলি ডপ পি এন জাংচন, লাইট এমিটিং ডায়ড, ইট emit light only when the forward bias, it emits light only when it is reverse bias. Which one is not correct?
প্ৰথমতে হেভিলি ড্ৰপড হৈ আছে, ফৰৱাৰ্ড বায়াছো হয়। তো ইয়াত যদি চোৱা ফৰৱাৰ্ড বায়াছিং আৰু বি আৰু চি, যদি বি শুদ্ধ হয় চি ৰং হ'ব লাগিব। তো বি শুদ্ধ আমাৰ, ঠিক আছে, বি শুদ্ধ হয়, ফৰৱাৰ্ড বায়াছ হয়, গতিকে চি আমাৰ ভুল হয়। তো নট কাৰেক্টে উলিয়াব দিছে, তেনেহ'লে আমাৰ চি অপশ্যনটো ৰং হয়। চি অপশ্যনটো কিমান নম্বৰত আছে? 3 নম্বৰত আছে। 3 নম্বৰটো আমাৰ কাৰেক্ট হয়, মানে নট মানে আমাৰটোৰ কাৰণে কাৰেক্ট হয় আৰু। তাৰপিছৰ কুৱেশ্যনটো আছে দ্য মেগনিটিউড অফ মেগনেটিক ইণ্ডাকশ্যন এট মিড পইণ্ট অ' ডিউ টু কাৰেণ্ট এৰেঞ্জমেণ্ট এজ shown in the figure। তো এতিয়া ইয়াত তুমি চোৱা, ইফালে ই ডি টি আছে, ইফালে আছে এ বি চি হৈছে, ইফালে এ আছে, ইফালে এ আছে। তো এতিয়া কথাটো কি হৈ আছে, এতিয়া মেগনেটিক ফিল্ড যদি আমি উলিয়াব যাওঁ, এ বি এণ্ড ই ডি উইল বি 0 হ'বগৈ। তেনেহ'লে বি ডিউ বি চি তাৰ কাৰণে এটা এক্সপ্ৰেশ্যন ল'লোঁ, এনেহ'লে বি ডিউ আমি টিৰ কাৰণে এক্সপ্ৰেশ্যন ল'লোঁ, তাহলে এট পইণ্ট অ'ৰ কাৰণে আমি এটা এক্সপ্ৰেশ্যন ল'লোঁ, ঠিক আছে। তেনে ক্ষেত্ৰত তাৰ পৰা আমাৰ আউটৱাৰ্ড অপশ্যনটো আমাৰ কাৰেক্ট হ'ব হৈছে। তাৰ পিছৰ কুৱেশ্যনটো আমি গৈ আছোঁ ছেকশ্যন বিত গৈ আছোঁ। ছেকশ্যন বিত যদি আমি চাওঁ, এজ shown in the figure, 3 identical polaroids P1, P2 and P3 are placed on after another. The pass axis of P2 and P3 are inclined at angle of 60 degree and 90 degree with respect to axis of P1. The source S has an intensity of 256 watt per meter square. The intensity of light at point O is W by meter square. চোৱা, তোমাক 3টা ফিগাৰো দি দিলে, 3টা ফিগাৰ দি দিলে আমাক, ঠিক আছে। তো 3টা ফিগাৰ দি দিলে, তো এতিয়া ইণ্টেনচিটি অফ সোর্স বুলি আমি চাওঁ, I not equal to 256 W per meter square. The intensity after passing P1 is I1, তাহলে I not by 2 হৈছে। ইণ্টেনচিটি আফটাৰ পাছিং P2 is I2, I1 cos square theta হৈছে, I1 cos square theta। তাৰপিছত ইণ্টেনচিটি আফটাৰ পাছিং P3 is I3, I2 cos square theta হৈছে। তো এতিয়া আমি ইয়াৰ পৰা I3 যদি আমাক লাগে, I3 উলিয়াবলৈ যাওঁতে I3 equal to 32 cos square 30 degree 32 হৈছে। তো আমাৰ এতিয়া আনসাৰ কিমান ল'ব? 24 watt per meter square হৈছে। তাৰপিছত গৈ আছোঁ, 0.4 kg mass takes 8 seconds to reach ground when dropped from a certain height P above surface of earth. The loss of potential energy in the last second of fall is J of J। তো এতিয়া কথাটো কি হ'ল, যদি ইয়াত চোৱা তুমি চাব গ'লে, তো ইয়াত H1 আছে, ইয়াত H1 আছে 7 সেকেন্ড 8 সেকেন্ড। তো ইফালে তোমাৰ যেতিয়া বডিটো ডাউন হ'ব, ইউ ইকুৱেল টু 0 যদি ডাউন হ'ব, ডাউন হোৱাৰ লগে লগে S ইকুৱেল টু UT প্লাছ হাফ AT স্কোৱাৰ আহি আছে। তো H ইকুৱেল টু 0 প্লাছ হাফ G স্কোৱাৰ ডিষ্টেঞ্চ কভাৰ্ড ইন দ্য লাষ্ট ছেকেণ্ড যদি চাওঁ, তো তাৰ পৰা আমাৰ এইখিনি কেলকুলেশ্যন কৰিলে আমাৰ আনসাৰ কিমান আহিবগৈ? 300 জুল আমাৰ আনসাৰ আহিবগৈ, ঠিক আছে। তাৰপিছত গৈ আছোঁ, two simple harmonic waves having equal amplitude of 8 cm and equal frequency of 10 Hz are moving along the same direction. The resultant amplitude is also 8 cm. The phase difference between individual wave is A1 equal to A, A2 equal to A, A equivalent equal to A। এইখিনি যদি ক্যালকুলেশন করো, কৰিলে আমাৰ ফাই ইকুৱেল আমি কিমান পামগে? 120 পামগে আমি, ঠিক আছে। তাৰপিছত নেক্সট চোৱা, a tennis ball is dropped onto the floor from a height of 9.8 meter. It rebounds to a height 5.0 meter. Ball comes in contact with floor 4.2 seconds. The average acceleration during contact is meter per second square। তেনে ক্ষেত্ৰত যদি চোৱা, বল যদি আমি ওপৰৰ পৰা থ্ৰ' কৰোঁ, বল ওপৰৰ পৰা থ্ৰ' কৰিলোঁ 9.8 মিটাৰ, এইটো যদি আমি থ্ৰ' কৰোঁ 5 মিটাৰ। তেনে ক্ষেত্ৰত যদি আমি চাওঁ, V1 ইকুৱেল টু ৰুট অভাৰ 2 GH, V1 ইকুৱেল টু 14 মিটাৰ per second, V2 ইকুৱেল টু ৰুট অভাৰ 2 GH, V2 ইকুৱেল টু 10 মিটাৰ per second।
তো এক্সিলাৰেশ্যন আমি যদি চাওঁ v/t, v2 minus v1 by del t, সেইখিনি কৰিলে আমি এভাৰেজ এক্সিলাৰেশ্যন এলং y এক্সিছ কিমান পামগৈ 24/0.2 120 মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ আমি পাই যাম। তাৰপিছত চোৱা a certain elastic conducting material is stretched into a circular loop. It is placed with its plane perpendicular to a uniform magnetic field B equal to 0.8 Tesla. When released, the radius of the loop starts shrinking at a constant rate of 2 cm per second. The induced EMF in the loop at an instant when the radius of the loop is 10 cm will be. তো এতিয়া তোমাৰ ফিগাৰটো তোমাক দি দিয়া আছে। ফিগাৰটো মতে যদি আমি কুৱেশ্যনটো ছল্ভ কৰিবলৈ যাওঁ, চোৱা এতিয়া আমাক বিটা ইকুৱেল টু 0.8 টেসলা দি দিছে ন। দিয়াৰ বাই ডিটি যদি আমি কৰোঁ 2 cm per second গিভেন আছে, দেন EMF ইকুৱেল টু d∅/dt সেইমতে চালোঁ। তো EMF ইকুৱেল ইয়াৰ পৰা ওলাব। তো বাকীখিনি আমি চিম্পল ভেলু পুট কৰি দিলেই হ'ল। ভেলু পুট কৰি দিলে আমাৰ 10 মিলিভল্ট আমাৰ আনচাৰ ওলাই যাব। ঠিক আছে, তাৰপিছৰ কুৱেশ্যনটোত গৈ আছোঁ। A solid sphere দিছে of mass দিছে 2 kg mass দিছে, is making pure rolling on a horizontal surface with kinetic energy 2240 joule. The velocity of center of mass of the sphere will be. তো এটা mass equal to 2 kg দিছে, kinetic energy 2240 joule দিছে, kinetic energy equal to half mv naught square plus half I omega naught square. তো এইখিনি যেতিয়া ভেলু পুট কৰিলে kinetic energy equal to 7/10 mv naught square. তো 22/40, তো সেইখিনি আমি কৰিলোঁ। v naught equal to 40 মিটাৰ per second আমি v naught পাই যাম। equal to 40 মিটাৰ per second আমি পাই যাম। ঠিক আছে, ডাউট নাই চাগে। তাৰপিছত গৈ আছোঁ, এই body cools from 60 degree to 40 degree in 6 minutes. If temperature of surroundings is 10 degree Celsius, then after the next 6 minutes its temperature will be মান। তো এটা কথাটো কি হ'ল, 60 ডিগ্ৰী চেলচিয়াছ 6 মিনিটত গৈ আমি 6 মিনিটত আমি 40 ডিগ্ৰী পালোঁ। 40 ডিগ্ৰীৰ পৰা 6 মিনিটত আমি টেম্পাৰেচাৰ টি পালোঁ। দেন আমি del t/t KT - T ফৰ্মুলা ইউজ কৰিলোঁ, গৈ পেলাই এটা এক্সপ্ৰেশ্যন পালোঁ। তাৰপৰা চিমিলাৰলি আমি আৰু এটা এক্সপ্ৰেশ্যন পালোঁ, পাই পেলাই আমাৰ ইয়াত গৈ পেলাই গোটেই এক্সপ্ৰেশ্যনটো ওলাবগৈ তোমাৰ t equal to 28 ডিগ্ৰী চেলচিয়াছ আমি এক্সপ্ৰেশ্যন পালোঁগৈ। হৈছে, তাৰপিছত গৈ আছোঁ, ইন এ মিটাৰ বেজ এক্সপেৰিমেণ্ট দ্য বেলেঞ্চ পইণ্ট ইজ অবটেইনড ইফ দ্য গেপছ are close by 2 ohm and 3 ohm. A shunt of x ohm is added to 3 ohm resistor to shift the balancing point by 2 to 22.5 cm. The value of x. তো এতিয়া ইয়াত যদি তুমি চোৱা 2/L1 equal to 3/100 minus L1, সেইমতে আমি এটা এক্সপ্ৰেশ্যন পালোঁ। পোৱাৰ পিছত আমি যদি চাওঁ, আমাক L2 equal to L1 plus 22.45 হয়। তো L2 equal to এক্সপ্ৰেশ্যন ওলাল। তো তাৰ পৰা গৈ পেলাই আমি x equal কিমান পামগৈ 2, আমি x equal 2 আমি পামগৈ। হৈছে, তাৰপিছত গৈ আছোঁ, এই পইণ্ট চাৰ্জ Q1 equal to 4Q0 is placed at origin. Another point charge Q2 equal to minus Q0 is placed at 12 cm. Charge of proton is Q0. The proton is placed on the x-axis so that the electrostatic force on the proton is 0. In this situation, the position of the proton from the origin is 10 cm. তেনে ক্ষেত্ৰত যদি চাওঁ আমি Q equal to 4Q0, Q2 equal to minus Q0, তো সেইমতে যদি আমি চাওঁ, সেইখিনি আমি যদি ইলেক্ট্ৰিক ফিল্ড at point A will be 0, তো E2 পালে E1, তো E1 equal to যদি E2 হয়, E1 ভেলু পুট কৰিলোঁ, E2 ভেলু পুট কৰিলোঁ। ভেলু পুট কৰাৰ লগে লগে আমি x equal to 12 cm, তো x equal to আমি -4 পামগৈ। তো পজিশ্যন অফ প্ৰটন ফ্ৰম দ্য অৰিজিন উইল বি কিমান পাই আছোঁ 24 cm আমি পাই আছোঁ। তাৰপিছত গৈ আছোঁ, এই ৰেডিঅ'এক্টিভ এলিমেণ্ট 242x92 emit 2 alpha particle, 1 electron and 2 positrons. The product nucleus is represented by 234yp. The value of p সুধিছে আমাক। ঠিক আছে, তো এতিয়া তুমি চাবলৈ যদি যোৱা ভেলু অফ p, ইয়াত তোমাৰ দুটা আলফা মানে এটাৰ যদি 2কে হয় 4 মাইনাছ হ'ব,
4 মাইনাছ হ'ব আৰু ইয়াত দুটা ইকুৱেল হৈ যাব 4 মাইনাছ হোৱাৰ লগে লগে তো ইয়াৰ পৰা 92ৰ পৰা যদি 4 মাইনাছ 88 হ'ব আৰু সিফালে ইয়াত দুটা ইলেক্ট্ৰন হৈ গ'ল নহয় ইয়াৰ পৰা এটা আৰু কমিব গতিকে 87 হ'বগে তলৰটোৱে সুধিছে আৰু তলত 87 হ'বগে তলত মানে ইয়াত যদি এই 2টো নাথাকিলেহেঁতেন তেতিয়া 80 হ'লহেঁতেন কিন্তু 2টো হোৱাৰ কাৰণে ইয়াত 2 প্লাছ ইয়াত 1 মাইনাছ তো ইয়াত 1 প্লাছ হৈ গ'ল ন সেইকাৰণে 87 হ'ব ঠিক আছে তো আজি মই তোমালোকৰ 29 জানুৱাৰী Shift-1 পেপাৰখন ওপৰ কৰি দেখালোঁ তোমালোকে ধুনীয়াকৈ চাই গ'লে কুৱেশ্যনছখিনি এটলিষ্ট গম পাবা কি কুৱেশ্যনছ আহিছে কি কুৱেশ্যন আহি গৈছে আৰু তাৰ সলিউশ্যনখিনিও কৰি দিয়া হৈছে ইয়াৰ পৰা অকণমান আইডিয়া পাবা আৰু আশা কৰোঁ তোমালোকৰ এই সলিউশ্যনখিনিয়ে এটলিষ্ট আহি থকা JEE মেইনছত অলপ হ'লেও তোমালোকক ছাপোৰ্ট কৰিব ঠিক আছে ধন্যবাদ